এগারো হাজার ছোৱালী যে আইছি নাচনি বিল মেইন কেছটো কি জানা কি আমাৰ নৰেন্দ্ৰ মোদী ছাৰৰ বিয়ে পাতা নাই হয় না সৰ্বানন্দ ছাৰৰ বিয়ে পাতা নাই মেইন কেছটো কি জানা কি কইনা চাবাহে বোলে মাতছি সবক এবাৰ বোলে নৰেন্দ্ৰ মোদী ছাৰে বিয়ে পাতব হয় নেকি বিয়ে খাব পাম দাপলা দিম মই তোক মারব আহি ফেলে জি পাই টাকা কতে কম্পেসা তই জি পাই টাকা আহি কতে তোক মারব মানুহ কি নক হ হয় নেকি মহাত্মা গান্ধী তই সিহঁতৰ কবিতা গেলা এটা মডিফাই ফেলে কৰি ফেলে ক'ব লাগিব পাৰবি নে নাই তাৰমানে কনকলতা বাইদেউ যি কবিতা যে লিখিছে এলা মডিফাই কৰি ফেলে এটা ক'ব পাৰবি নে নাই আজিৰ যুগত সেই কবিতাটো কি হ'ব আজিৰ যুগত সেই কবিতাটো কেনে হ'ব হয়তো তই ক' কনকলতাটো কনকলতা মহাত্মা গান্ধীৰ বিষয়ে তাৰমানে নিজৰ লেখন উল্টাকে যদি হয় আজিৰ দিনত দে মই হম কনকলতা মানুহক মাৰি যাম গল হতা মোক চাই বহু ধৰণৰ মোটা কাৰণ মোৰ হল চুলিখিনি কটা অসম খান কৰি মাৰো ভংলা ফুট হৈছে না হৈছে আৰু এই মানুহখিনি ভাল পায় কাৰণে চেণ্ডেল লৈ ল'লা নহ'লে বা তোক চেণ্ডেল লৈ ল'লা হয় ঘৰত লৈ যাওঁ হয় নেকি মহাত্মা গান্ধীৰ বিষয়ে ক মহাত্মা গান্ধী উল্টাকে মাত পালা উল্টাকে মাতচোন মই হম মহাত্মা গান্ধী নিপিন্ধো মই তলত গিন্দি চান্স পালি হিন্দি দিম হিন্দি হ'ব হয় নেকি পিছে তো মই বাদ দিলো কি তোক মানে দেখাত লড়াটোক একদম মৰমীয়া যেন লাগে মানে এনে লাগে তই যেন কাবাক বহুত বেছি ভাল পাব মনত বহুত ভাল ভাব আছে ভাল পাঙে পা না মোরে আপিয়ে কাবা চাইছা নেকি চাওয়া নাই লাইন মারি আছো ও লাইন মারি আছো আহার পড়া হলে মানে আপি সরন্দা ভালো লাগে বেয়াও লাগে হয় নেকি আপি মানুষ যেমন দেখাব সব নিজের নিজের লাগে ঘৰত নি কিনে মাছে মাংসে খুবা মন যায় অসমত ইমান ডিষ্ট্ৰিক্ট নাই ইয়াৰ যিমান ভণ্টি আৰু বায়েক আছে ইয়াক ক'ৰবাত দেখা পালিছোঁ সুধো বিপুল দা আপুনি ক'ত যায় এইটো কোন ছোৱালী আছিল এ মোৰ ভণ্টিৰ এ মোৰ বাইদেউৰ সদায় এনেকে কয় আ পিছে শুনচোন তই মৰমৰ বিষয়ে অলপমান কচোন মৰমৰ বিষয়ে মৰম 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 কাক কয় মৰম কাক কয় তই এইটো ক মৰম কাক কয় পাৰবি না মৰম যিজন ল'ৰাই এজনী ছোৱালীক বছৰ বছৰ ভাল পায় ভাল পায় ভাল পায় বিয়া পাতিম পাতিম কয় সেই ছোৱালীজনীক বিয়া নাপাতি খোল খেলেকক বিয়া পাতি আনে তাকে মৰম বুলি কয় বৰ ধুনীয়া কথা কৈছা জান তই তাৰে পিছত ক বন্ধুত্বৰ বিষয়ে বন্ধুত্ব কাক বোলে বন্ধুত্ব যি দুইজন মানুহ লগ লাগি কিনে মালটো খাই থাকে এজনৰ মালটো শেষ হোৱাৰ পিছত নিজৰ গিলাচটো আৰু নিজৰ লগৰ জনক খাবলৈ তাকে বন্ধুত্ব বোলে হয় নেকি কথাৰ মাজত মাল আনবয়ে মানে তাৰ পিছত তই মোক ক প্ৰেম মানে কি প্ৰেম প্ৰেম মানে হ'ল যিজন ছোৱালী ল'ৰাৰ লগত বিয়া হ'ম কৈ কৈ বছৰে বছৰে মাছে মাংস খাই কাপোৰ কানি লয় পইচা পাতি লয় বেলেগ ল'ৰাৰ লগত গুচি যায় আৰু যাওঁ টাইমত এনেকুৱা লাট মাৰি থৈ যায় একটা কেঁচা পায়খানা বাহিৰ হৈ যায় হয় নেকি কিয় দেয় ল'ৰা গেলাই দিব নালাগে কম নাপাওঁ হয় নেকি তোক মই লাষ্ট এটা সুধো বিশ্বাসঘাতক মানে কি বিশ্বাসঘাতক কাক বোলে কচোন যিজন বোৱাৰীয়ে নিজৰ মোটাটো পাকঘৰত ভাত বনাব দি কিনে নিজে ইনষ্টাগ্ৰাম ফেচবুকত ব্যস্ত হৈ কিনে ৰাতি বেলেগ ল'ৰাৰ লগত বাৰটাত লাগি ঘূৰি ফুৰে তাকে বিশ্বাসঘাতক বোলে হয় নেকি সেই যে বোৱাৰী গেলাই যে কথা পাতে সিহঁতে ছোৱালীৰ লগত কথা নাপাতে নহয় সিহঁতেও ল'ৰাৰ লগতে কথা পাতে ল'ৰাকেইটাও বদমাছ ময়ো জানো হয় নেকি পিছে তই এলা তো গুডলু কি নেউতা মাতব পারবি না নাই তই নেউতা কিয় নাচ দাও হটু শুন কোট পেকট লাগি মাতব লাগবো হসাই পারবি তো মাতি তই 30 পড়া 40 লগে মাত
ত্রিশর পড়া চুয়াল্লিশ মই মাত ত্রিশ রূপে চুয়াল্লিশ লিগে একাশি বিরাশি একাশি বিরাশি তেরাশি চৌরাশি লাখি এইকেইটা মাত আর তারপরে সিটু নালগে ত্রিশ রূপে কত লাগে ত্রিশর পড়া চৌরাশিক লগে চল্লিশ চৌরাশিক লগি নাই একাশি লাচিছি গুড়েছি চৰাইছি তাই নহয় আই তই চিৰিয়েলি মাত ত্ৰিশৰ পাই চল্লিশক লগে ত্ৰিশ ৰূপে চল্লিশক লগে ত্ৰিশ চল্লিশ হলেচোন তাত চিৰিয়েলি মাত চিৰিয়েলি ত্ৰিশ একত্ৰিশ এনেকে মাত ত্ৰিশ একত্ৰিশ চিৰিয়েলি চল্লিশ নহয় আই ভালকে মাতাই নহয় আই ভালকে মাত ত্ৰিশ চল্লিশ ই মোৰ মাহাতো খাব তই এখন নৰাৰে মই গম পাইছোঁ ভালকে মাত হাতৰ চাপৰি ভতিৰ কাৰণে প্ৰিয়ংকা বৰ্মনৰ কাৰণে হাতৰ চাপৰি খুব ধুনীয়া এয়া আমাৰ মঞ্চত নেওলা খুব ভাল লাগিব দে বোকা লাগি আছে পিছবেলা এবার সকলে হাতে পুনে দাসের কারণে।